সাবধান, সতর্ক হও। শাক পাচলির নামত আপুনি খাইছে কি? খাদ্য সুরক্ষা বিভাগের গবেষণাত বিস্ফোরক তথ্য। গুৱাহাটীৰ এগৰাকী অধিবক্তাই উচ্চ ন্যায়ালয়ত পি আই এল দাখিল করার পাছত পোহরলৈ আহিছে ভয়ঙ্কর তথ্য। এয়া প্রাগৰ ধারাবাহিক অনুসন্ধান। অনুসন্ধানৰ অন্তত ফাদিল কৰিছো এই ভয়ঙ্কর তথ্য। জিকা, বেঙেনা, পটল, তিয়ঁহ, ভোল, ভেন্দি, ভাত কেৰেলা, লেচেৰাকে ধৰি কেইবাবিধ শাক পাচলিত বিষাক্ত কীটনাশকৰ অৱস্থিতি পোহৰলৈ অহাৰ পাছতেই সাধাৰণ ক্রেতাৰ মাজত লাগিছে হাহাকার। সরকারে তো এই চেক করব লাগবে, গোটেখিনি হেৰি করব লাগবে সরকারে, বিপদ বিপদ হব, সবরে বিপদ হব, নিশ্চয় ভয় আছে। যি সময়ত বজারত ফর্মেলিনযুক্ত মাছৰ বাবে রাইজৰ চিন্তাৰ কাৰণ হৈছে, তেনে সময়ত পুনৰ বজারত কীটনাশক দ্রব্য প্রয়োগ কৰা পাচলিয়ে সাধাৰণ ৰাইজক চিন্তিত কৰি তুলিছে। এতিয়া মাছ খাব নে পাচলি? পাকঘৰত গৃহিণীয়ে ব্যৱহাৰ কৰা পাচলিত যেতিয়া বিষাক্ত কীটনাশকৰ উপস্থিতি ধৰা পৰিছে, তাৰ পাছত পাকঘৰত গৃহিণীৰ আঞ্জাৰ তালিকা চুটি হৈ আহিছে। এতিয়া আহিলোঁ বজাৰৰ প্ৰসংগলৈ। শাক পাচলি কিনোতে আপুনি এতিয়া সাৱধান হ'বৰ হ'ল, কাৰণ বিশেষকৈ মহানগৰীৰ বজাৰত ব্যাপক হাৰত বৃদ্ধি পাইছে ভেজাল শাক পাচলি। মহানগৰীৰ বহু ঠাইত পৰীক্ষা অবিহনেই বজাৰত এতিয়া সহজলভ্য ভেজাল পাচলি। গুৱাহাটীলৈ বহিৰাজ্যৰ লগতে অন্যান্য জিলাৰ পৰা অহা শাক পাচলিৰ বাহন সুমুৱাৰ লগে লগে মুম্বাইৰ পৰা অনা বিশেষ কিটেৰে পাচলিসমূহ পৰীক্ষাৰ নিৰ্দেশ জাৰি কৰিছিল উচ্চ ন্যায়ালয়ে। কিন্তু উচ্চ ন্যায়ালয়ৰ কঠোৰ নিৰ্দেশনাৰ পাছতো দুশটা বিশেষ পৰীক্ষণ কিট লৈ খাদ্য সুৰক্ষা বিভাগৰ অভিযান চলিছে ঠিকেই, কিন্তু প্ৰায় 15 লাখ জনসংখ্যা থকা গুৱাহাটী মহানগৰীত দুশটা কিট লৈ চলোৱা এই অভিযান জানো ফলপ্ৰসূ হ'ব? তাক লৈ সচেতন মহলত প্ৰশ্ন উদয় হৈছে। উল্লেখনীয় যে কেৱল খাদ্য সুৰক্ষা বিভাগক দোষাৰোপ কৰি পাচলিত কীটনাশক দ্ৰব্য ব্যৱহাৰৰ কথা ক'লেই নহ'ব, কাৰণ যি ঠাইত পাচলি উৎপাদন হয় তাত কিন্তু কীটনাশক প্ৰয়োগ কৰা হয়। যদি কৃষি বিভাগে উৎপাদনৰ ঠাইতেই যদি কঠোৰ হয়, তেন্তে বজাৰত ভেজাল পাচলি উপলব্ধ নহ'ব। এতিয়া শুনক খাদ্য সুৰক্ষা বিভাগৰ উচ্চ পদস্থ বিষয়াৰ মুখেৰে পাচলিৰ বিষাক্ত কীটনাশকৰ উপস্থিতিৰ কথা। কিছুমানবিলাকত গোটেই অসমৰে শাক পাচলিবিলাক নমুনা একদম খেতিৰ পৰাই সংগ্ৰহ কৰি ইয়াত পৰীক্ষা কৰি থকা হৈছে। আমি কিছু সংখ্যক শাক পাচলিত আমি উপস্থিতি অত্যাধিক কীটনাশক দ্ৰব্যৰ উপস্থিতি পাইছোঁ। আমাক যিখিনি দিছে সেই কিটেৰে আমি চব্জি, আমি শাক পাচলি আমি টেষ্টিং কৰিছোঁ আৰু স্পট টেষ্টিং কৰাইছোঁ। আমি ভেহিকেলবিলাকৰ পৰা মেইনলি চেম্পুলবিলাক কালেক্ট কৰা হৈছে আৰু টেষ্টিং কৰি সেই চেম্পুলৰ আমি ৰিপৰ্ট আমি পালোঁ, নিগেটিভে পাইছোঁ ইয়াতে। এই বিষাক্ত কীটনাশকে মানৱ দেহৰ কিমান ক্ষতি কৰিব সেয়া স্বাস্থ্যমন্ত্ৰীয়ে দায়িত্ব ল'বনে, নে এনেদৰেই সাধাৰণ জনতাৰ জীৱনক লৈ হেতালি খেলিব? ভিডিঅ' জাৰ্ণেলিষ্ট পংকজৰ সহযোগত বিকাশ অধিকাৰীৰ ৰিপৰ্ট, প্ৰাগ নিউজ।